এতিয়াতো কৰোনা মহামাৰীৰ কাৰণে ট্ৰেভেলিং কৰাটো জটিল হৈ পৰিছে কিন্তু যেতিয়া সকলোবোৰ ঠিক হৈ যাব একবাৰ जिंदगी में एक बार यू मस्ट विजिट जुको वैली যেতিয়া আপনি ट्रैवलिंग करें मेमोरीज बनिब कहानी बनिब और ऐसी एक खूबसूरती कहानी को महसूस करने के लिए लेट मी टेक यू टू नागालैंड। तो हाय मेरा नाम है रिजू और मैं हूँ हाजो असम से एंड इन दिस वीडियो आई एम गोइंग टू टेक यू ऑन ए वर्चुअल ट्रैवल एक्सपीरियंस टू एक्सट्रीम इज पार्ट ऑफ इंडिया नागालैंड। যেতিয়া মই মোৰ ফ্ৰেণ্ডছক ক'লোঁ যে মই নাগালেণ্ড গৈ আছোঁ নাগালেণ্ড তাতে জংঘলৰ মাজত তোক কোনোবাই মাৰি পেলাব আৰু গম পাবি কিন্তু একদমেই এনেকুৱা নহয় ইয়াৰ নেচাৰ আৰু ইয়াৰ মানুহ পুৰা চিল। চ' ৱেলকাম টু দ্য লেণ্ড অফ নাগালেণ্ড। mountains. So guys, welcome to my another Falafeli video. So ito mo ibalo Porto Motor Station. Ito time is 9:50 और আমার ট্রেন আছে 11:30 তারপর আমি তেতিয়ালৈকে ওয়েট কৰিব লাগিব। তো এতিয়া আমাৰ ট্ৰেইনৰ টাইম হৈ গ'ল, আমি এতিয়া ষ্টেচনৰ ভিতৰলৈকে যাওঁ।
ইমান মানুহ যে সদায় ক'ত যায়নো ইমান মানুহ তো গাইজ আমি যাম গুৱাহাটী লিডুখনত এইখন প্লেটফৰ্ম 7ত লাগিছে আমি প্লেটফৰ্ম 7লৈকে যাব লাগিব তো গাইজ আমি স্লিপাৰ ৱেটিঙত কাটিছিলোঁ যিহেতু আমি যোৱা দিনা টিকেট কাটিলোঁ আমাৰ যিহেতু কনফাৰ্মেশ্যন নহ'ল চ' আমি জেনেৰেলতে যাম জোতা টোতা ফুৰি আৰামছে যাওঁ আৰু গতিকে আপোনালোকে গ'লে এদিন আগতে কাটি থ'ব টিকেট हाय शायदुरु तो हो गया हमारा जर्नी से शुरू So guys, আমি আহি পালো ডিমাপুৰ ষ্টেচন আৰু এটা কথা কওঁ মই অলপ খোৱা নাই কেনে বহুত টাইম হৈছে আৰু মৰ্ণিং মই এনেকুৱা হাল্লা কৰি দিছোঁ গোটেই কেইমিনিটৰ মানুহে পুৰা আঘাত লাগি তো গাইজ মই আপোনালোকৰ এটা ভাল আইডিয়া দিওঁ আপোনালোকে যেতিয়া আহি পাব আপোনালোকে ইফালে লেফ্ট ছাইডেৰে নোলাব আপোনালোকে এই ৰাইট ছাইডেৰে ওলাই আহিব কাৰণ ইমান ধুনীয়া ট্ৰেভেলিং এটাত আহি পেলাই যদি আপোনালোকে ৰেপিড টেষ্ট ইনাৰ লাইন পাৰ্মিট এইবিলাক ফেচ কৰি থাকিব লাগে না নিজৰ অশান্তি লাগিব গতিকে আপোনালোকে আৰামছে ৰাইট ছাইডেৰে ৰেলৱে ট্ৰেকৰ ইপিনে ওলাই আহিব বিন্দাছ আপোনালোকে বিনা চেকিঙত ওলাই আহিব পাৰিব আমি মৰ্ণিং ব্ৰেকফাষ্ট পুৰিৰে কৰি ল'লোঁ আৰু আমি চিনাকি ড্ৰাইভাৰৰ গাড়ী লৈ ল'লোঁ তো বলক গাইজ আমি এতিয়া ডিমাপুৰ ষ্টেচনৰ পৰা কহিমালৈকে গৈ আছোঁ ভাড়া ল'ব আপোনাৰ 600 ৰুপিজ তো আমাৰ এইকেইখন আছে হাই লেভেল আপুনি যদি আহে আপোনালোক যদি আহে মই আপোনালোকক মোক কণ্টেক্ট কৰিলে হ'ল মই দাদাজনৰ নম্বৰ ষ্টেচনত দি দিম দাদাজন বহুত ধুনীয়া হয় আপোনালোক ধুনীয়াকৈ লৈ যাব সঁচাকৈ দেই নাগালেণ্ডখন বহুত ধুনীয়া আমি ৰাস্তাৰে গোটেই যিমান দেখিছোঁ ন জেগা মানে কোনো মানে ভিডিঅ' নকৰিব লগা জেগা নাই গোটেই জেগাই ধুনীয়া চ' গাইজ আমি এতিয়া কহিমা পালোঁ হৰ্ণবিল ফেষ্টিভেল যে এই ইয়াতে হয় মানে গাইজ মই আপোনালোক যে অলপ আগত দেখুৱালোঁ নাগা হেৰিটেজ ভিলেজ পৃথিৱী বিখ্যাত হৰ্ণবিল ফেষ্টিভেল তাতে হয় আৰু আমি নাগালেণ্ডৰ ডিমাপুৰ ষ্টেচনৰ পৰা এতিয়া আমি আহি আছোঁ কহিমা আৰু কহিমাত ৰখি পেলাই আমি যাব লাগিব বিছামা ব্লক ইয়াৰ খেতি পথাৰবিলাক কিন্তু ধুনীয়া পাহাৰ কাটি কাটি শ্লোপ বনাই ধুনীয়া লাগে দেখিবলৈ গাইজ আমি এতিয়া আহি পালোঁ বিছামা ভিলেজ ইয়াৰ পৰা আমি ট্ৰেকিং ষ্টাৰ্ট কৰিব লাগিব ইয়াতে আমি এঘণ্টাৰ কাৰণে হোমষ্টে কৰিছোঁ আমি ফ্ৰেছ হৈ ল'লোঁ গা পা ধুই ল'লোঁ তো মোৰ এপিছড 1 ইমানতে সমাপ্ত চ' নেক্সট মই ট্ৰেকিং ভিডিঅ' এপিছডটো দি আছোঁ চ' লেটছ গো জুকৌ